জীৱনৰ বাবে যেনেকৈ নিশ্বাসৰ প্ৰয়োজন, ঠিক তেনেকৈ সম্পৰ্কৰ বাবেও বিশ্বাসৰ খুবেই প্ৰয়োজন। কাৰোবাক ভাল পাওঁ বুলি ক'বলৈ সময় যেন নালাগে, কিন্তু সেই ভালপোৱা জীয়াই ৰাখিবলৈ গোটেই জীৱনটো লাগে। প্ৰকৃত ভালপোৱা পূৰ্ণতা ত্যাগ অবিহনে সম্ভৱ নহয়। প্ৰকৃত ভালপোৱাত আৱেগ আৰু বিবেক দুয়োটাই সমানেই প্ৰয়োজন হয়। পৃথিৱীখনৰ কাৰণে তুমি এজন সাধাৰণ মানৱ, কিন্তু এটা কথা মনত ৰাখিবা, তাৰ মাজৰ এজনৰ কাৰণে তুমি সমস্ত পৃথিৱীখনেই। জীৱনত পাৰিলে পানীৰ দৰে হ'বলৈ চেষ্টা কৰা, নিজৰ ৰাস্তা নিজেই তৈয়াৰ কৰি ল'ব পাৰিবা। তোমাৰ জীৱনত যিমানেই সমস্যা আহিব সিমানে তুমি সফলতা পাই গৈ থাকিবা, কাৰণ সকলো সমস্যাৰ লগত এটা সুযোগ লৈ আহে। সফলতা পাবলৈ হ'লে ভাল বন্ধুৰ প্ৰয়োজন, তাতোতকৈ বেছি সফলতা পাবলৈ হ'লে শত্ৰুৰ প্ৰয়োজন। আমাৰ সকলোতকৈ ডাঙৰ দুৰ্বলতাটো হৈছে মাজবাটতেই ভাগৰি পৰা। সফল হোৱাৰ সকলোতকৈ সহজ উপায় হৈছে এবাৰ চেষ্টা কৰি চোৱা। জীৱন যুদ্ধত কেৱল শক্তিশালী ব্যক্তিজনেইহে জয় লাভ কৰে সেইটো নহয়, কেতিয়াবা কেতিয়াবা সেইজনেও জয় লাভ কৰে যিজনে ভাবে মই জয় হ'ব পাৰিম বুলি। সন্মান আৰু ভালপোৱা কাৰো পৰা খুজি নল'বা। দুটিমান সপোন আৰু হাজাৰ যুদ্ধ, এয়া মোৰ জীৱন। তুমি গুৰুত্ব কমাই দিবা, মই দূৰত্ব বঢ়াই দিম। এই স্বাৰ্থপৰ পৃথিৱীখনত এতিয়া অকলশৰে থাকিয়েই যেন ভাল লগা হ'ল। আত্মসন্মানতকৈ প্ৰেম ভালপোৱা কেতিয়াও ডাঙৰ হ'ব নোৱাৰে। ইমান ফূৰ্তি নকৰিবা, কাৰণ বছৰহে সলনি হৈছে, ভাগ্যখন নহয়। তুমি মোক বেয়া বুলি কোৱাৰ আগত তুমি নিজেই ভাল হোৱাটো বেছি দৰকাৰ। পাৰিলে আপোন কৰি লোৱা, নোৱাৰিলে আগতেই এৰি দিবা। কিন্তু সপোনবোৰ দেখুৱাই মাজপাততে এৰি নিদিবা দেই। সেইসকলৰ বাবে হাঁহি থকা যিসকলে তোমাক সদায় কান্দি থকাটো বিচাৰে। যেতিয়া এজন মানুহে আন এজনৰ বাবে কান্দে সেইটো হ'ল আৱেগ, আৰু যেতিয়া এজন মানুহে আন এজনক কন্দুৱায় সেইটো হ'ল প্ৰতাৰণা। থেংক ইউ, ধন্যবাদ সকলোকে।